Hello student, this is Pranjal sir, Director of Daswani Classes. আজি আমি JEE Advanceৰ 2021ৰ যিখন পাৰ্ট 2 পেপাৰ আছিলে পাৰ্ট 2 পেপাৰখনৰ ফিজিক্সৰ কুৱেশ্যনছখিনি আমি সলভ কৰিবলৈ আহিছোঁ ঠিক আছে তো এতিয়া প্ৰথমতে আমি চাই লওঁ যে সেকশন 8 কি আছে সেকশন 8 তোমাৰ 6টা কুৱেশ্যনছ আছে বুলি কৈছে 4 অপচনছ আছে বুলি কৈছে বাট তাত মাল্টিপল কাৰেক্ট মানে অপচনখিনি আছে দেন ইয়াৰ মাল্টিপল কাৰেক্টৰ অপচনছখিনি আকৌ চাই লোৱা 4 আছে 3 2 -2 যদি কি হয় যদি গোটেইকেইটা অপচনে কাৰেক্ট হয় তুমি যদি গোটেইকেইটাই কাৰেক্ট চুজ কৰিছা তেনেহ'লে 4 পাবা কিন্তু তুমি যদি ধৰি লোৱা অপচন 4টা শুদ্ধ তুমি যদি 3টাহে ক্লিক কৰিলা তেনেহ'লে 3 পাবা কিন্তু তাত 2 মাইনাছ হ'ব আকৌ তেনেকৈ তোমাৰ ধৰি লোৱা 3টা বা 3টাতকৈ বেছি আছে ধৰি লোৱা 2টাহে কাৰেক্ট হ'ল তেনেহ'লে +2 -2 হ'ব আৰু যদি এটাহে তুমি মানে 2টা বা তাতকৈ বেছি কাৰেক্ট হয় তুমি যদি এটাহে চুজ কৰিলা তেনেহ'লে 1 পাবা তো ইয়াত এটাই বুজা ধৰি লোৱা 4টা অপচনেই কাৰেক্ট তুমি ধৰি লোৱা এটাহে ক্লিক কৰিলা মানে তেতিয়া তোমাৰ সেই পাৰ্চিয়েল মাৰ্কছ পাবা তাৰ পৰা -2 তোমাৰ কাট আউট হ'ব ঠিক আছে তো গতিকে কথাটো তেনেকুৱা সেইকাৰণে এই সেকশনত প্ৰবলেম এটাই তুমি 6টা কুৱেশ্যন একচুৱেলি এটা কুৱেশ্যনছ তোমাৰ 4টা অপচনকৈ থাকে না তো আমি আচলতে 4টা অপচনৰ কাৰণে টেষ্ট কৰি চাব লাগে সেইকাৰণে ইয়াত 6টা কুৱেশ্যন নহয় আমি 24টা কুৱেশ্যনছ কৰিবলগীয়া হৈ পৰে আমাৰ ঠিক আছে তেতিয়া আহাচোন ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ কি দিছে one end of a horizontal uniform beam of weight W দিছে weight W দি দিছে এইটো ঠিক আছে length L দিছে ঠিক আছে is hanging তো length L দিছে এইটো hang on a vertical wall at a point O ঠিক আছে and its other end is supported by a light inextensible rope the other end of the rope is fixed at point Q at a height L okay above the height hang at point O ঠিক আছে a block of weight alpha W block weight is attached at the point P of the beam as shown in the figure not to scale okay the roof can sustain a maximum tension of 2√2 ঠিক আছে then W which of the following statements are correct তো statement 4টা আছে তো 4টা statementor কাৰণে আমি কোৱেশ্যন সলভ কৰিব লাগিব the first option তো আমাৰ কি আছে the vertical component of reaction force at O does not depend on alpha ঠিক আছে তো এইটো আমি কৰি চাওঁ প্ৰথমটো কাৰণে তো এতিয়া আমাক চোৱা কি ক'লে ইফালে লেংথ L আছে ইফালে টোটেল L আছে এইখিনি W গোটেই ৱেটটো যদি ইয়াত থাকে এইখিনি L/2 এইখিনি L/2 ইফালে আলফা W আছে আৰু এংগুল যদি কৰি চাওঁ ইফালে 45 ডিগ্ৰী মেক্সিমাম তো আমি এতিয়া কেনেকৈ উলিয়াই আছোঁ চোৱা যে টাউ নট তো টাউটো ইয়াত 0 আছে ফ্ৰম দ্য ফিগাৰ ইন ইকুইলিব্ৰিয়াম যদি চাওঁ W L/2 alpha WL equal to TL by √2 এইটো ইকুৱেশ্যন 1 হ'ল ঠিক আছে তেনেকৈ W/2 প্লাছ আলফা W equal to 2√2W/2 ঠিক আছে তো এইটো পালোঁ আমি তো ইয়াত আমি যদি কেলকুলেশ্যন কৰোঁ আলফা গ'লে কিমান পামগৈ 3/2 ঠিক আছে তো ইয়াৰ এতিয়া এইটো কণ্ডিশ্যনত কি হ'ব ৰোপ উইল জাষ্ট ব্ৰেক হ'ব ঠিক আছে গতিকে জাষ্ট ব্ৰেক হ'ব গতিকে ইয়াৰ অপশ্যন আমি কি আছে ৰোপ ব্ৰেক অপশ্যন দি আছে আলফা গ্ৰেটাৰ দেন 1.5 হ'লে ব্ৰেক হ'ব বুলি দিছে তো আমি এতিয়া আলফা গ্ৰেটাৰ দেন পাইছোঁনে নাই আলফা কিমান পালোঁ 3/2 মানে তোমাৰ 3/2 মানে 1.5 আৰু অলমষ্ট ইকুৱেল এণ্ড গ্ৰেটাৰ দেন হয় গতিকে ব্ৰেক হ'ব অপশ্যন ডিটো কাৰেক্ট তো এতিয়া আমি নেক্সট আকৌ চাওঁ ফ্ৰম দ্য ফিগাৰ যদি আমি চাবলৈ যাওঁ N1 মানে কিমান আছে T/√2 তো W/2 প্লাছ W/2 গ'লে কিমান হ'বগৈ W হ'ব এণ্ড অপেন A ইজ কাৰেক্ট অপশ্যন এ আমাৰ কাৰেক্ট হৈ আছে তো আমাৰ ডিও শুদ্ধ হ'ল এও শুদ্ধ হ'ল ইয়াৰ পিছত আমি গৈ আছোঁ যে তোমাৰ নেক্সট N2 প্লাছ T/√2 N2 প্লাছ T/√2 ফ'ৰ্চ ইনটু ডিষ্টেঞ্চ প্লাছ তোমাৰ W প্লাছ আলফা W Similarly N2 equal to N2 plus W/2 equal to W/2 plus alpha W পালোঁ তাৰ পৰা আমি এইটো এক্সপ্ৰেশ্যন পাইছোঁ ঠিক আছে ইয়াত N2 গ'লে কিমান পালোঁগৈ W/2 তো N2 ভেলুটো ইণ্ডিপেণ্ডেণ্ট অফ আলফা হ'ল তো ইণ্ডিপেণ্ডেণ্ট অফ আলফা বুলি কওঁতে N2ৰ ভেলু দেখিছানে মানে ইণ্ডিপেণ্ডেণ্ট অফ আলফা তাত তোমাৰ চি অপশ্যনটো দি থৈছে সিহঁতে গতিকে ইয়াত যদি আমি চাওঁ তোমাৰ আমি
আলফা পালো তেন অপশ্যন চি অপশ্যনটো আমাৰ কি হৈ আছে ইনকাৰেক্ট হৈ আছে ঠিক আছে দেন ইয়াৰ পৰা আমি কি ক'ব পাৰোঁ চোৱা চি অপশ্যনটো ইনকাৰেক্ট বি অপশ্যন কাৰেক্ট এ অপশ্যন কাৰেক্ট আৰু সিফালে তোমাৰ ডি অপশ্যন কাৰেক্ট দেন তিনিটা আমাৰ তিনিটা শুদ্ধ মানে বি চি কি হ'লগৈ এ বি ডি হ'লগৈ চি অপশ্যনটো আমাৰ ৰং হৈ আছে ইয়াত তাৰপিছত আমি 2 নম্বৰ কুৱেশ্যনটোত গৈ আছোঁ চোৱাচোন A source দিছে a source approaching with speed u towards the opening of a stationary pipe of length L is emitting a sound of frequency Fs. The farther end of the pipe is closed. The speed of sound in air is v and f0 is the fundamental frequency of the pipe. For which of the following combinations of u and fs will the sound reaching the pipe lead to a resonance? ঠিক আছে lead to a resonance তো এইটো যদি আমি চাবলৈ যাওঁ সোর্স আছে fs u ভেলোসিটিৰে গৈছে ইফালে ফ্ৰিকুৱেন্সি টুৱাইছ এন মাইনাছ 1 f মানে নিউ নট মানে f নট বুলি লিখিছোঁ আৰু আমি ইয়াত যদি আমি ডপলাৰ্ছ কণ্ডিশ্যন ইউজ কৰোঁ ডপলাৰ্ছ কণ্ডিশ্যন ইউজ কৰিলে ডপলাৰ্ছ কণ্ডিশ্যন চালে নিউ ভি প্লাছ ভি নট বাই ভি প্লাছ মাইনাছ ভি নট তাৰপৰা নিউ ইকুৱেল টু ভি বাই ভি মাইনাছ ইউ নিউ এছ তো লাষ্টত গৈ পেলাই আমি এই ইয়াৰ জেগাত যদি আমি এইটো ভেলু বহাই দিওঁ বহাই কেলকুলেশ্যন কৰোঁ আমি ইয়াৰ পৰা টুৱাইছ এন মাইনাছ 1 এফ নট পাম ঠিক আছে তো ইয়াত আমি এতিয়া চেক অপশ্যনছ ইউজিং ভেলুজ কিপিং মাইণ্ড টুৱাইছ এন মাইনাছ 1 মাষ্ট বি এ পচিবল ইণ্টেজাৰ তো আমাৰ এইটো ইকুৱেশ্যন আহিল নহয় এতিয়া অপশ্যন কেইটা চোৱা এটা দিছে না ইউ আৰু এফ দেন এতিয়া আমি আমাক সুধিছে তো ইয়াত এতিয়া আমি যদি ভেলুখিনি পুট কৰি যাওঁ ভেলুখিনি পুট কৰি যদি যাওঁ ইউ আৰু এফৰ ভেলু যদি পুট কৰি যাওঁ ইয়াত আমি ইউ আৰু এফৰ যদি ভেলু পুট কৰি যাওঁ তো এনৰ ভেলু যিটো টুৱাইছ এন মাইনাছ 1 যিটো ভেলু পাম এই ভেলুটো যদি এনি ইণ্টেজাৰ হৈ যায় সেইকেইটা অপশ্যনে আমাৰ কাৰেক্ট হ'ব তো সেইখিনি কৰিলে কোনোটা অপশ্যন কাৰেক্ট হ'ব এ আৰু ডি মানে এ আৰু ডি এই দুটা অপশ্যনত আমি কাৰেক্ট পাম হৈছে তাৰপিছত যোৱা ফৰ এ prism of prism angle theta equal to 60 degree. The refractive indices of the left half and the right half are respectively n1 and n2. The n2 greater than equal to n1 as shown in the figure. The angle of incident I is chosen such that the incident light rays will have minimum deviation if n1 equal to n2 equal to n equal to 1.5. For the case of the unequal refractive indices n1 equal to n and n2 equal to n plus del n where del n less than equal to n. The angle of emergence E equal to I plus minus del E. Which of the following statements are correct? Following statements are correct. তো ইয়াতে চাবলৈ গ'লে তোমাৰ এইটো ইনচিডেণ্ট এংগল মানে আই ইনচিডেণ্ট এংগল মানে লাইট ইনচিডেণ্ট এংগল ইয়াত n1 ৰিফ্ৰেক্টিভ ইণ্ডেক্স n2 ৰিফ্ৰেক্টিভ ইণ্ডেক্স আৰু থিটা এংগল অফ প্ৰিজম তো এতিয়া আমাক অপশ্যন কেইটা দিছে বাৰু ইয়াক আমি এতিয়া ছল্ভ কৰিবলৈ যাওঁ এটা এটাকৈ তো এতিয়া চোৱা আজি ব্ৰেক কৰোঁ ইফালে আই ইফালে R1 ইফালে R2 ইফালে ই হ'ব ইফালে এংগল 60 ডিগ্ৰী তো এতিয়া আমি কি পাইছোঁ n1 ইকুৱেল টু n2 ইকুৱেল টু 1.5 আৰু ডেল মিনিমামৰ কাৰণে আই ইকুৱেল টু R1 ইকুৱেল টু R2 ইকুৱেল টু a বাই টু ইকুৱেল 30 ডিগ্ৰী ঠিক আছে দেন যেহেতু মানে এয়াৰৰ পৰা গৈছে 1 sin I ইকুৱেল টু ইফালে ৰিফ্ৰেক্টিভ ইণ্ডেক্স অফ গ্লাছৰ 1.5 ইন sin 30 ডিগ্ৰী sin I ইকুৱেল টু 3/4 তো cos I কিমান হ'ব √7/4 হ'ব তাৰপিছত গৈ আছোঁ আমি নেক্সট এক্সপ্ৰেশ্যনত যে n টো ইয়াত চোৱাওঁ ইয়াত যদি n1 প্লাছ ডেল n হয় ইফালে I প্লাছ যদি ডেল ই হয় তেনেহ'লে n টো কিমান হ'বগৈ 1.5 প্লাছ ডেল n ই goes to I প্লাছ ডেল ই ঠিক আছে তো লাইট ফ্ৰম n1 to n2 goes perpendicularly so no deviation 1.5 plus del n sin 30 degree equal to 1 into sin I plus del e ঠিক আছে দেন এইখিনি ভেলু পুট কৰিলোঁ কেলকুলেশ্যন কৰি পেলাই আমি 3/4 plus del n by n equal to 3/4 into 1 plus 7/4 into del e আমি পাই যাম তো তাৰপিছত আমি del n by 2 equal to 7/4 del e তো del n greater than কি পাই আছোঁ del e পাই আছোঁ তো ইয়াত অপশ্যন এ যিটো আমাৰ দিছে অপশ্যন এটো আমাক কি দিছে চোৱা অপশ্যন এ দিছে যে ভেলু অফ del e is greater than that of value of del n ঠিক আছে তো এইটোত চাবলৈ গ'লে আমি
ডেল এনৰ ভেলু ডেল ইতকৈ বেছি পালোঁ, কিন্তু ডেল ইৰ ভেলু বেছি বুলি কৈছিলে, গতিকে অপশ্যন এটো আমি কি পাই আছোঁ, ইনকাৰেক্ট পাই আছোঁ। তাৰপিছত বাকীকেইটা অপশ্যনো তেনেকৈ ভেলু পুট কৰিলে হ'ল, ওলাই যাব হৈছে। তাৰপিছত দিছে চোৱা, এই ফিজিকেল কোৱান্টিটি এছ ইজ ডিফাইন্ড এজ E cross B by mu naught, where E is electric field, B is magnetic field, mu naught is the permeability of free space. The dimensions of S are the same as the dimensions of which of the following quantity? That's energy by charge into current, force by length into time, energy by volume, power by area. এতিয়া কথাটো হ'ল কি, S equal to E cross B by mu naught. So this is a pointing vector. This gives rate of following energy per unit area. Then J by Sm square মানে power by area. Power by area can be written as FL by F dot L square. Then কি পামগে F by L cross T হৈছে। তাৰপিছত গৈ আছোঁ এই হেভি নিউক্লিয়াছ N at rest undergoes fission and goes to P plus Q, where P and Q are two lighter nuclei. Okay, let del equal to Mn minus Mp minus Mq, where Mp, Mq, Mn are the masses of P, Q and R respectively. Ep and Eq are the kinetic energies P and Q respectively. These speeds of P and Q are Vp and Vq respectively. If c is the speed of light, which of the following statements are correct? ঠিক আছে, তো অপশ্যন 4টা আমাক দি দিছে, এইকেইটা অপশ্যন আমি পুট কৰিব যাওঁ। পুট কৰিব গ'লে কি হ'ব চোৱা, দেন ইফালে চোৱা পি ডেল পি, ইফালে ভি কিউ, তো এম পি ভি পি গ'লে এম কিউ ভি কিউ, তাৰ পৰা আমি ভি পি বাই ভি কিউ গ'লে এম কিউ বাই এম পি পাম। তো ইয়াৰ পৰা আমি কি পাই আছোঁ, অপশ্যন চিটো আমি কাৰেক্ট পাই আছোঁ। ঠিক আছে, আকৌ বাকীকেইটা অপশ্যনৰ কাৰণে যদি আমি চাওঁ, এনাৰ্জি দুইটা লৈ পেলাই ডেল এম চি স্কোৱাৰ ইকুৱেল টু ডেল চি স্কোৱাৰ। তাৰপিছত ইয়াৰ পৰা আমি অপশ্যন এটো কাৰেক্ট পালোঁ। তো ই পি মানে পি স্কোৱাৰ বাই টুৱাইছ এম পি, ই কিউ মানে পি স্কোৱাৰ বাই টুৱাইছ এম কিউ, ই পি বাই ই কিউ ইকুৱেল এম কিউ বাই এম পি, সেইমতে ভেলু পুট কৰিলোঁ। ইয়াৰ পৰা আমি ই পি ইকুৱেল টু এক্সপ্ৰেশ্যন পালোঁ, যিটো আমাৰ ই পি ইকুৱেল টু এক্সপ্ৰেশ্যনটো মেটচ নাই কৰা তোমাৰ ই পি ইকুৱেল টু আমাৰ এইটোহে আছে এম পি বাই এম পি প্লাছ এম কিউ, কিন্তু আমাৰ ওলাইছে কি, আমাৰ ওলাইছে এইটো এম কিউ ওলাইছে, এম পি বাই এম পি প্লাছ এম কিউ ওলাইছে, গতিকে অপশ্যন বিটো আমি কি পালোঁ, ইনকাৰেক্ট পালোঁ। তাৰপিছত আমি ই পি প্লাছ ই কিউ ইকুৱেল টু ডেল চি স্কোৱাৰ অপশ্যনটো ল'লোঁ। তাৰপিছত ই পি ভেলু পালোঁ, ই চি ভেলু পালোঁ, ডেল চি স্কোৱাৰ পালোঁ, তাৰপৰা পি স্কোৱাৰ বাই 2 1 বাই এইখিনি পালোঁ। এইখিনি কেলকুলেশ্যন কৰোঁতে আমি কি পালোঁগৈ, অপশ্যন ডি আমি কাৰেক্ট পালোঁ। ঠিক আছে, অপশ্যন ডি আমাৰ কাৰেক্ট আহিছে, হ'ব। তাৰপিছত গৈ আছোঁ, টু কনচেন্ট্ৰিক চাৰ্কুলাৰ lobes, one of radius r and the other of radius twice r, lies in the xy plane with the origin as their common center as shown in the figure. The smaller lobe carries current I1 in the anti-clockwise direction and the larger lobe carries current I2 in clockwise direction, with I2 greater than twice I1. Bxy denote the magnetic field at point xy in the xy plane. Which of the following statements are correct? Which of the following statements are correct সুধিছে আমাক। ঠিক আছে, তো সেইটো কাৰণে এতিয়া কি হৈ আছে চোৱা, সেইটো কাৰণে তোমাৰ এতিয়া যদি চাবলৈ যাওঁ, ইয়াত চোৱা এক্স আছে, ইফালে ৱাই আছে, তো I1, ইফালে I2, ইফালে টুৱাইছ আৰ, এইটো হয় আমাক অপশ্যনকেইটা দি দিছে। এইকেইটা অপশ্যন দিয়াৰ পিছত চাব লাগিব, এই অপশ্যনকেইটাৰ মতে যদি যাওঁ, ইফালে I2 কাৰেণ্ট, I1 কাৰেণ্ট, ইফালে টুৱাইছ আৰ ৰেডিয়াছ, এইখিনি আৰ ৰেডিয়াছ। তো বাই কুৱেশ্যন যে দি দিছে যে I2 গ্ৰেটাৰ দেন টুৱাইছ অফ I1, তো অপশ্যন এইটো আমাৰ কাৰেক্ট হৈ গ'ল। ঠিক আছে, তাৰপিছত বিকজ অফ magnetic field will always be along xz direction due to both lobes at point xy, then if any point xy are greater than root over x square plus y square, then এইটো এক্সপ্ৰেশ্যন যদি আমি চাওঁ, এক্সপ্ৰেশ্যন চালে এতিয়া যদি আমি চাব লাগিব, for any point in space we have distinct mf, mf will depend, magnetic field will depend on r, then option b not asking exact relation of magnetic field with r, so option b is correct হৈ আছে আমাৰ। option b আমাক exact relation নাই সোধাটো, খালি dependent হয় নহয় সুধিছে,
হৈছে তাত এট অ' যদি আমি চাওঁ বি নেট ইকুৱেল টু মিউ নট I1 বাই আৰ মাইনাছ মিউ নট I2 বাই টুৱাইছ আৰ তো বি নেট তোমাৰ কি হ'ব ইনৱাৰ্ড হৈ আছে চিমিলাৰলি বি নেট ইকুৱেল টু 0 হ'লে মিউ নট I1 বাই মিউ নট I2 বাই টুৱাইছ আৰ হৈ আছে তো I2 ইকুৱেল টু টুৱাইছ I1 যদি পুট কৰি দিওঁ তেনেহ'লে বাট ইন দ্য কুৱেশ্যনছ গিভেন I2 গ্ৰেটাৰ দেন টুৱাইছ অফ I1 কিন্তু আমি ইকুৱেল পাই আছোঁ না তো ইকুৱেল পালেও নহ'ব আমাৰ ঠিক আছে লাষ্টত গৈ পেলাই যদি আমি চাওঁ ইফ আৰ গোজ টু 0 হয় B1 বিকমছ ইনফিনিটি হ'ব তো দেয়াৰ মে বি পচিবিলিটিজ B1 ইকুৱেল টু B2 বাট মে বিকাম 0 চামৱেৰ ক'ৰবাত গোটেই 0 হৈ যাব গতিকে সেইটো আমাৰ অপশ্যনত নাহিব ঠিক আছে গতিকে অপশ্যনকেইটা আমাৰ যিটো আছিলে অপশ্যনকেইটা আমাৰ ফুলফিল কি হৈছে চোৱাচোন এ আৰু বিহে আমাৰ ফুলফিল হৈছে perpendicular to the plane xy at any point in the plane হৈছে আৰু bxy depends on x and y only through the radial distance r over x square plus y square হৈছে but এইটো নাই হোৱা আৰু এইটো আমাৰ নাই হোৱা তো অপশ্যন দুটাহে আমাৰ কাৰেক্ট আছে তাৰ পিছৰ কুৱেশ্যনটো আছে কি দিছে 3 কুৱেশ্যন দিছে বাট ষ্টেম ফৰ্মত দিছে ঠিক আছে প্ৰতিটো ষ্টেমতে দুটা কুৱেশ্যনছকে আছে আৰু এনচাৰবোৰ নিউমেৰিকেল ভেলু হ'ব ঠিক আছে আৰু এটাৰ কাৰেক্ট অপশ্যনৰ কাৰণ দুটা আছে আৰু ৰং হ'লে একো মাৰ্কছ নাইকিয়া ঠিক আছে ৰং হ'লে একো মাৰ্কছ নাইকিয়া তো এতিয়া প্ৰথম কুৱেশ্যনটো কি দিছে চোৱা এ চফ্ট বটল দেখিছানে এ চফ্ট প্লাষ্টিক বটল ফিল্ড উইথ ৱাটাৰ of density 1 gram per cc carries an inverted glass test tube with some ideal trapped as shown in the figure. The test tube has a mass of 5 gram and it is made of a thick glass of density 2.5 gram per cc. Initially, the bottle is sealed at atmospheric pressure P naught equal to 10 to the power 5 Pascal, so that the volume of the trapped air is V naught equal to 3.3 cc. When the bottle is squeezed from outside at constant temperature, the pressure inside rises and the volume of the trapped air reduces. It is found that test tube begins to sink at pressure P naught plus del P without changing its orientation. At this pressure, the volume of the trapped air is V naught minus del V. Let del V equal to x cc and del P equal to y cross 10 to the power 3 Pascal. ঠিক আছে তো এইটো ফিগাৰ আমাক দিলে তো এতিয়া কুৱেশ্যনটো হৈ গ'ল ভেলু অফ এক্স এণ্ড ভেলু অফ ৱাই লাগে এতিয়া ভেলু অফ এক্স যদি আমি এতিয়া উলিয়াবলৈ যাওঁ তো এতিয়া চোৱা ইয়াত এন প্ৰেছাৰ আহিছে এন তো প্ৰেছাৰ এন আছে ইয়াততো এয়াৰ আছে এইখন জেগাত তো এয়াৰ বিফ'ৰ এয়াৰ কিমান হ'ব ভি নট আৰু আফটাৰ এয়াৰ ভি নট মাইনাছ ডেল ভি ঠিক আছে তো ভলিউম অফ দ্য টিউব 5/2.5 সেইমতে যদি আমি চালে আমি এন বিকামছ কিমান হ'বগৈ এম জি ইকুৱেল টু ৰ' ভি এয়াৰ প্লাছ ভি টিউব ইনটু জি ৰ' ভি জি ফৰ্মুলা তো এইফালে 5G সেইমতে ভেলু পুট কৰিলোঁ ভি এয়াৰ ইকুৱেল টু গৈ ওলাব 3 cc কিন্তু এন ইজ জাষ্ট 0 তেনে ক্ষেত্ৰত ডেল ভি ইকুৱেল টু আমি কিমান পামগৈ 0.33 তো আমি যিটো কুৱেশ্যনছ আছে তাৰ পৰা আমি কিমান পামগৈ 0.33 পাম আনচাৰটো তাৰ পিছৰ ছেকশ্যনটোত কি আছে পি ভি ইকুৱেল টু কনষ্টেণ্ট যদি হয় P1 V1 ইকুৱেল টু P2 V2 সেইমতে P1 V1 P2 V2 ভেলু পুট কৰিলোঁ P2 ওলাল ডেল P ইকুৱেল টু P2 মাইনাছ P1 সেইমতে আমি কৰি গৈ পেলাই যিটো ভেলু পাইছোঁ তাৰ লগত আমি y ইনটু 10 to the power 3 আমাৰ ওলাইছে 10 to the power 3 কিন্তু গিভেন আছে y ইনটু 10 to the power 3 তাৰ পৰা আমি y কিমান পামগৈ 10 আমি y পামগৈ ঠিক আছে তাৰ পিছৰ কুৱেশ্যনটো কি কৈছে এ পেণ্ডুলাম কনচিষ্ট অফ এ বব of mass 0.1 kg and a massless inextensible string of length L equal to 1.0 meter. It is suspended from a fixed point at height h equal to 0.9 meter above the frictionless horizontal floor. Initially, the bob of the pendulum is lying on the floor at rest vertically below the point of the suspension. A horizontal impulse P equal to 0.2 kg meter per second is imparted to the bob at some instant. After the bob slides for some distance, the string becomes taut and the bob lifts off the floor. The magnitude of the angular momentum of the pendulum about the point of suspension just before the bob lifts off J per kg per meter cube second per second. The kinetic energy of the pendulum just after the lift of K lift off
is k joule. The value of joule J সুধিছে হা তো এতিয়া কথাটো কি হৈ আছে এংগুলাৰ মোমেন্টাম ইকুৱেল এম ভি আৰ তো এম ভি ভেলু পুট কৰিলোঁ এইখিনিতো 0.9 আছে এইখিনি 1 মিটাৰ কৈছে এইখিনি 2 ভি ইকুৱেল টু 2 মিটাৰ পাৰ ছেকেণ্ড কৈছে ঠিক আছে তো ইয়াৰ পৰা আমি কিমান পামগে 0.18 পাম আনসাৰ আৰু ভেলু অফ কে লাগে ভেলু অফ কে উলিয়াবলৈ যাওঁতে এইখিনি 0.9 এইখিনি এল হৈ আছে এফালে যদি যায় 2 এফালে 2 cos থিটা এফালে 2 sin থিটা তেনেহ'লে 2 sin থিটা উইল বি কি হ'ব বিকম 0 হৈ যাব ন 2 sin theta will become 0 কেতিয়া হ'ব because impulse of the from string তেনেহ'লে kinetic energy equal to half mv square ভেলু পুট কৰিলোঁ কিমান পামগে 0.16 আমি জুল kinetic energy পাই যামগে ঠিক আছে তাৰ পিছৰ কোৱেশ্চনটো আছে 11 12 কোৱেশ্চনটো আহিছে তাত কি দিছে in a circuit a metal filament lamp is connected in series with a capacitor of capacitance C microfarad across a 200 volt 50 hertz supply. The power consumed by the lamp is 500 watt, while the voltage drop across it is 100 volt. Assume that there is no inductive load in the circuit. Take RMS value of the voltage. The magnitude of the phase angle between the current and the supply voltage is phi. Assume pi root over 3 equal to 5. The C value উলিয়াব লাগে তাৰ কাৰণে তুমি চোৱা এতিয়া কোৱেশ্চনটোত কি আছে তো ইফালে ক্যাপাসিটর দিছে এফালে বাল্ব এটা দিছে এফালে 1200 ভোল্ট দিছে তো ফ্রিকোয়েন্সি 50 হার্জ দিয়া আছে তো পি ইকুয়াল ভিআরএমএস বাই আর সেইমতে ভ্যালু পুট কৰি আর ওলাল ঠিক আছে তাৰপিছত ফৰ ৰেজিষ্টেন্সৰ কাৰণে পি ইকুয়াল টু ভি আই তো পি ইকুয়াল ভি আই ফৰ্মুলা পুট কৰিলোঁ পুট কৰাৰ পিছত আই আৰ এম এছ ইকুয়াল টু 5 এম্পিয়াৰ তো ইফালে আই আৰ এম এছ আছে ইফালে আই আৰ এম এছ এক্সি এফালে ভোল্ট আছে কসটা কিমান আহিব হাফ কিমান হয় 60 ডিগ্ৰী হলে হয় তেনেহ'লে ফেজৰ যদি উলিয়াব যাওঁ 200 sin 60 ইকুৱেল টু আই ইনটু আৰ মানে এক্স চি আৰু সেইমতে 1 বাই ওমেগা চি মানে 220 ৰুট অভাৰ চি তো ইয়াৰ পৰা আমি মানে ইয়াৰ পৰা আমি চি ভেলু কিমান পামগে 100 মাইক্ৰ'ফেৰাড আমি ইয়াৰ পৰা কিহৰ ভেলু পামগে চি ভেলু আমি পাই যামগে ঠিক আছে বুজি চাগে পাইছো ডাউট লগা নাই চাগে কোনোলৈকে ঠিক আছে দেন অপশনটো আমাৰ কিমান আহিব 60 আহিব 60 আমাৰ কিহৰ আছে 100 এটা ওলাইছে তো 60 ওলাইছে তাৰ পিছত আছে নেক্সট আছে ইয়াত দিছে the content question contains two paragraph based on each paragraph there are two questions দুটা প্যাৰাগ্ৰাফ আছে আৰু each paragraph দুটা questions কে আছে 4 options আছে যদি চাৰিটা শুদ্ধ হয় 3 মাৰ্ক আৰু যদি ভুল হয় -1 ঠিক আছে তো the paragraph to show ডাঙৰ paragraph a special metal as conducts electricity without any resistance a closed wire loop made of S does not allow any change in flux through itself by inducing a suitable current to generate a compensating flux. The induced current in the loop cannot decay due to its zero resistance. This current gives rise to a magnetic moment, which in turn repels the source of magnetic field or magnetic flux. Consider such a loop of radius a with its center at the origin. A magnetic dipole of moment m is brought along the axis of this loop from infinity to a point at distance r very greater than a from the center of the loop with its north pole always fairing the loop as shown in the figure below. The magnitude of the magnetic field of a dipole m at a point on its axis at distance r is mu naught m by twice pi r cube. ঠিক আছে where mu naught is the permeability of free space. The magnitude of the force between two magnetic dipoles with moments m1 and m2 separated by distance r on the common axis with their north poles facing each other is k m1 m2 by r to the power 4 where k is a constant of appropriate dimensions. The direction of this force is all along the line joining the two dipoles. ঠিক আছে তো এটা চাব গলে ইয়াত a আছে ৰেডিয়াস আছে ইফালে m আছে মাস দুইটা মাজত সেপাৰেশন a আছে
সুধিছে আমাক যে when the dipole M is placed at the distance of r from the center of the loop as shown in the figure, the current induced in the loop will be proportional to. তো ইয়াতো দিয়ে দিছে আৰু m to the power 10 দুটা ডাইপল হ'লে কিমান বাই কিমান হয়গৈ r to the power কিউব হয় ডাইপলৰ ক্ষেত্ৰত। তো ইয়াত অপশ্যন এটোৱে আমাৰ কাৰেক্ট হ'ব। কেনেকৈ কাৰেক্ট হ'ব চোৱা, তুমি এইটো যদি চাবলৈ যোৱা তো ম্যাগনেটিক ফ্লাক্স সুপাৰ কণ্ডাক্টৰ ৰিমেইন সেম থাকিলে বি ডি ইকুৱেল টু বি আই হ'ব। বি ডি ডিউ ডাইপল, বি আই ডিউ টু ইনডিউচ। ধৰণে ডাইপলৰ কাৰণে ম্যাগনেটিক ফিল্ড এইটো হয় আৰু ইনডিউচৰ কাৰণে এইটো হয়। ইয়াত কাৰেণ্টটো কি প্ৰপৰ্চনেল আছে, এম বাই আৰ কিউব আছে ন। তো তেনেহ'লে আমাৰ শুদ্ধ কোনটো হয়, এম বাই আৰ কিউবটো আমাৰ শুদ্ধ হয়। ছেকেণ্ডটো সুধিছে দ্য ৱৰ্ক ডান ইন ব্ৰিংগিং দ্য ডাইপল from infinity to a distance of r from the center of the loop by the given process is proportional to. এতিয়া এইটো চাবলৈ যাওঁতে চোৱা, এতিয়া আমাৰ ৱৰ্ক ডান ফাইনেল মাইনাছ ইনিচিয়েল। তো ইনে ৱৰ্ক ডান ইকুৱেল কিমান হৈছে, পটেনচিয়েল এনাৰ্জি মাইনাছ এম ডট বি। তো এম বি হৈ আছে আৰু ইনিচিয়েল 0 হয়, ডব্লিউ ইকুৱেল টু এম বি। ডব্লিউ ইকুৱেল টু এম বিৰ ভেলু পুট কৰিলোঁ, কেলকুলেশ্যন কৰিলোঁ। আই ইকুৱেশ্যনটো 1ৰ পৰা ল'লোঁ। ডব্লিউ কি আছে, এম স্কোৱাৰ বাই আৰ টু দি পাৱাৰ 6। তো এম স্কোৱাৰ বাই আৰ টু দি পাৱাৰ 6, এম স্কোৱাৰ বাই আৰ টু দি পাৱাৰ 6। অপশ্যন চি আমাৰ কাৰেক্ট হৈ আছে, অপশ্যন চি। ঠিক আছে, তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ। আমাৰ পেৰাগ্ৰাফটা দিছে এ থাৰ্মেলি ইনচুলেটিং cylinder has a thermally insulating and frictionless movable partition in the middle as shown in the figure below. On each side of the partition there is 1 mole of an ideal gas with specific heat at constant volume Cv equal to twice r, and r is a gas constant. Initially each side has a volume V0 and temperature T0. The left side has an electric heater which is turned on at very low power of transfer heat Q to the gas on the left side. As a result, the partition moves slowly towards the right in reducing the right side volume to V0 by 2. Consequently, the gas temperature on the left and the right side becomes TL and TR respectively. Ignore the changes in the temperatures, the cylinder, heater and partitions. চাবলৈ গ'লে ইফালে আমাৰ 3ত V0, ইফালে 3ত V0 হৈ আছে। যদি আমি চাওঁ এতিয়া টেম্পাৰেচাৰ চোৱা, তো N1 ইফালে N1 হৈ আছে। তো এডাইবেটিক প্ৰচেছ হ'ব গোটেই প্ৰচেছটো। ইবিডিৰ পৰা গামা ইকুৱেল টু কনষ্টেণ্ট, গামা ইকুৱেল টু কিমান হ'ব, 3/2 হ'ব। তেনেহ'লে 3ত V0 টু দি পাৱাৰ এইটো হ'ব TV ইফালে V0 বাই 2 ফাইনেল ভলিউম এইখিনি কৰিলোঁ। TR ইকুৱেল টু 3 টু দি পাৱাৰ হাফ, TR বাই 3 ইকুৱেল টু কিমান পালোঁ, √2 পালোঁ। ঠিক আছে, কিমান পাই আছোঁ, √2 পাই আছোঁ এইটো। তাৰপিছত ছেইম কুৱেশ্যনটো ছেকেণ্ড পাৰ্টটোৰ কাৰণে গৈ আছোঁ। ভেলু অফ কিউ বাই আৰ 3ত সুধিছে। তো চাবলৈ যাওঁ তে বহুত চেম্বাৰ যদি চাওঁ, এজ ওৱান ছিষ্টেম যদি চাওঁ, নিয়েটো ৱৰ্ক ডান ইকুৱেল টু 0 আছে, ডব্লিউ এল প্লাছ ডব্লিউ আৰ ইকুৱেল টু 0 হয়। ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স যদি চাওঁ, কিউ এল প্লাছ আৰ, ডেল ইউ এল প্লাছ ডেল ইউ আৰ, ডেল ডব্লিউ এল ডেল ডব্লিউ আৰ। তো ইয়াৰ পৰা আমি ডেল কিমান পাই আছোঁ, NCVDT পাই আছোঁ। তো কিউ এল প্লাছ আৰ যদি গোটেই ভেলুখিনি পুট কৰোঁ, পুট কৰি পেলাই কেলকুলেশ্যন যদি কৰিলে আমি ফাইনেল টেম্পাৰেচাৰ উলিয়াব গ'লে পি ভি ইকুৱেল টু NRT পাই আছোঁ। NR ইকুৱেল টু P বাই T, P0 বাই T। ইয়াৰ পৰা এইখিনি লেফ্ট চেম্বাৰৰ কাৰণে কৰিলোঁ, কৰি পেলাই তোমাৰ P0 বাই T কৰি ৰাইট চেম্বাৰৰ কাৰণেও কৰিলোঁ। তো TL-ৰ ইকুৱেশ্যনটোৰ পৰা TL ইকুৱেল কিমান পামগৈ, লেফ্ট চাইড ইকুৱেল টু 3/2 3। এই ভেলুটো যদি আমি ইকুৱেশ্যন 1 যিটো আমি উলিয়াইছিলোঁ, ইয়াত ইকুৱেশ্যন 1 যিটো আমাৰ আছিলে এইটো আছে নে ইকুৱেশ্যন 1, ইয়াত যদি আমি পুট কৰোঁ ইকুৱেশ্যন 1, এইটো ইকুৱেশ্যন গৈ ইয়াত পাইছোঁগৈ। ইয়াত যদি পুট কৰিলে আমাৰ এই গোটেইখিনি কেলকুলেশ্যন কৰি কিউ এল প্লাছ আৰ বাই আৰ 3 ইকুৱেল কিমান পামগৈ, 4 টু √2 - 1। ঠিক আছে, ইয়াত আমি এইখিনি পামগৈ হৈছে। তাৰ পিছৰ যিটো ছেকশ্যন 4 আছে, আমাৰ ছেকশ্যন 4ত আমি গৈ আছোঁ। তাত কি আছে, তাত 3টা কুৱেশ্যনছ আছে। তাত কেইটা আছে, 3টা কুৱেশ্যনছ আছে আৰু এনচাৰটো হেভ নন নেগেটিভ ইণ্টেজাৰ। ঠিক আছে, তো ফাইনেলি ইণ্টেজাৰ আৰু। তো ইয়াত ফুল মাৰ্কছ যদি কাৰেক্ট ইণ্টেজাৰ এণ্টাৰ কৰোঁ +4, আৰু যদি একো নকৰোঁ 0,
ঠিক আছে। তো এতিয়া ইয়াত তুমি চোৱা প্ৰথম কুৱেশ্যনটো, ইন অৰ্ডাৰ টু মেজাৰ দ্য ইণ্টাৰনেল ৰেজিষ্টেঞ্চ R1 of a cell of EMF E, a meter bridge of wire resistance R0 equal to 50 ohm, a resistance R0 by 2, another cell of EMF E by 2, and a galvanometer G are used in a circuit as shown in the figure. If the null point is found at L equal to 72 centimeter, then the value of R1 equal to ohm. So E R1 R0 by 2 E by 2 ইফালে R ইফালে galvanometer ইফালে L, ঠিক আছে। তো এইখিনি যদি আমি চালে আমি E আছে R1 25 ইফালে E by 2 ইফালে R ইফালে 14 ohm ইফালে 36 ohm, ইফালে যদি চাওঁ দুটা যদি চাৰ্কিটৰ পৰা চাওঁ E by 2 into 36 75 plus R1, তো R1 ইকুৱেল টু কিমান আছে 3 ohm আছে আমাৰ, ঠিক আছে। তাৰ পিছৰ কুৱেশ্যনটোত গৈ আছোঁ, দ্য ডিষ্টেঞ্চ বিটুইন টু ষ্টাৰ্ছ অফ masses 3 ms and 6 ms is 9 r. Here r is the mean distance between centers of the earth and the sun. Ms is the mass of the sun. Then the two stars orbit around their common center of mass in circular orbit with period nt, where t is the period of earth revolution around the sun. The value of n is, তো ইয়াত যদি চাবলৈ যাওঁ ইফালে S1 ইফালে S2 আছে, ইফালে 6 ms 3 ms ইফালে R2 ইফালে R1, এইখিনি যদি আমি কৰোঁ ইয়াৰ পৰা R1 আমি কিমান পাম 6 into n by 6r ইফালে 3r পাই আছোঁ, ঠিক আছে। তো এতিয়া আমি এইখিনি কৰিলে টোটেল GMM/R² ফৰ্মুলা যদি ইউজ কৰোঁ আমি এইটো ইকুৱেশ্যন পাম। আৰু এইটো চিষ্টেমৰ কাৰণে আমি চালে ছান আৰু আৰ্থৰ চিষ্টেমটো চালে GMM/R² ফৰ্মুলা ইউজ কৰিলে এটা ইকুৱেশ্যন পাম। দুইটা ইকুৱেশ্যন যদি আমি সলভ কৰোঁ কৰিলে আমি n ইকুৱেল কিমান পাই আছোঁ 9, আমি দুইটা ইকুৱেশ্যন সলভ কৰিলে আমি 9 পাই যাম, হৈ আছে, ডাউট নাই চাগে। তাৰপিছত গৈ আছোঁ, ইন এ ফটোইলেক্ট্ৰিক এমিশ্যন দ্য মেক্সিমাম কাইনেটিক এনাৰ্জিজ অফ ফটো ইলেক্ট্ৰনছ ফ্ৰম মেটেল PQ and R, EP, EQ, ER দিছে respectively, related to কি দিছে EP twice EQ twice ER. In this experiment, the same sources of monochromatic light is used for metal P and Q, while a different source of monochromatic light is used for the metal R. The work function for metals P, Q, and R are 4.0 electron volt, 4.5 electron volt, 5.5 electron volt respectively. The energy of the incident photon used for metal R in electron volt is সুধিছে আমাক। তো এতিয়া ফটোইলেক্ট্ৰিক ইফেক্ট যদি চাবলৈ যাওঁ E equal to h nu minus W naught, W naught equal to work function, EP equal ইকুৱেশ্যন দি দিছে। তো এটা এটাকৈ আমি যদি ভেলু এক্সপ্ৰেশ্যন পুট কৰি যাওঁ 1 2 3 পালোঁ। তো গোটেইকেইটা যদি কেলকুলেশ্যন কৰোঁ VQ equal to VQ যদি হয় দুইটা ইকুৱেশ্যনৰ পৰা আমি এইচ নিউ আৰ ইকুৱেল কিমান পামগৈ 6 পামগৈ আমি, ঠিক আছে, 6 পামগৈ। তো এতিয়া আমি যদি চাবলৈ যাওঁ গোটেই পেপাৰখন যদি আমি চাওঁ তেতিয়া চোৱা ইয়াত তোমাক কি দিলে 6টা কুৱেশ্যন আছে হয়নে ছেকশ্যন 1ত, কিন্তু 6টা কুৱেশ্যন থাকিলেও একচুৱেলি 4টা অপশ্যনেই চেক কৰিব লাগে, 4টা অপশ্যনে চেক কৰিব লাগিলেও আমাৰ 24টা কুৱেশ্যনছ হৈ যায়গৈ। তাৰ ভিতৰত ফাৰ্ষ্ট ছেকশ্যন 8 আছে 6টা কুৱেশ্যন। তাৰপিছত যেতিয়া আমি কৰোঁতে আমি ছেকশ্যন 2ত আমি 3টা কুৱেশ্যনছ পালোঁ, কিন্তু প্ৰত্যেকতে তোমাৰ দুটা কুৱেশ্যনকৈ আছে, কুৱেশ্যন 3টা কিন্তু কুৱেশ্যন নম্বৰ 6টা, গতিকে আগত 6টা আৰু এতিয়া 6টা মিলি 12টা কুৱেশ্যনছ কৰিব লগা হ'ল। তাৰপিছত আছে নেক্সট পেৰাগ্ৰাফ, এটা পেৰাগ্ৰাফত তোমাৰ দুটা কুৱেশ্যনছকৈ আছিলে, এটা পেৰাগ্ৰাফত তোমাৰ দুটা কুৱেশ্যনছ দুটাকৈ আছিলে কুৱেশ্যনছ, এটা পেৰাগ্ৰাফত দুটা কুৱেশ্যনছকৈ দিছিলে। এটা পেৰাগ্ৰাফ কুৱেশ্যন আছে দুটা, মানে হৈ গ'ল 4টা, ঠিক আছে। দেন 6 12 2 আপোনাৰ 12 4 16টা কুৱেশ্যনছ কৰিলোঁ আমি। আৰু তাৰপিছত যিটো আছে আমাৰ ছেকশ্যন 4 3টা কুৱেশ্যনছ আছিলে এণ্ড 19টা কুৱেশ্যনছ, মানে নামত ক'ব গ'লে 20টা কুৱেশ্যনছ, কিন্তু 20টা কুৱেশ্যনৰ প্ৰত্যেকতে আমি 4টা অপশ্যনেই চেক কৰিব লগা হয়, ঠিক আছে। দেন গৈ পেলাই আমি লগভগ 60 কুৱেশ্যনেই হৈ যায়গৈ ইনডাইৰেক্টলি। তথাপিতো আমি 1 আৱাৰত 20 কুৱেশ্যন ছল্ভ কৰিব লাগে JEE এডভান্স লেভেল। তো যাৰ কাৰণে ষ্টুডেণ্টছে 11ৰ পৰাই ভালকৈ
ষ্টাডি কৰি যাব লাগিব যাতে তেওঁলোকৰ যিটো গ'ল যিটো এচিভ কৰা টাৰ্গেট আছে IIT-লৈকে সেইখিনি যাতে তেওঁলোকৰ সফল হয় ঠিক আছে অটোশেষত এটাই ক'ম নগাঁৱত থাকি নগাঁৱত পঢ়ি তোমালোকে জীৱনত সফল হোৱাৰ যি লক্ষ্য নিৰ্ধাৰণ কৰিছা তাতে তোমালোক সফল হোৱা তাৰে আমি আশা কৰিম ঠিক আছে মই আজিলৈ মোৰ এই লেকচাৰ্ছটো মই ইয়াতে শেষ কৰিছোঁ ধন্যবাদ